নমস্কাৰ আপোনালোক সকলোকে লাৰ্ণিং পইট আছামলৈ স্বাগতম জনাইছোঁ আজিৰে ভিডিঅ'ত বিজ্ঞান আৰু পৰিৱেশ বিজ্ঞানৰ ওপৰত ইম্পৰ্টেণ্ট থাৰ্টি এম চিকিও আপোনালোকৰ সৈতে শ্বেয়াৰ কৰিম যিকেইটা ডি এল এড প্ৰি এণ্ট্ৰি টেষ্টৰ লগতে আছাম স্পেচিয়েলৰ বাবে খুব গুৰুত্বপূৰ্ণ ভিডিঅ' আৰম্ভ কৰাৰ আগতে এটা অনুৰোধ যদি আপুনি এই চেনেলত একেবাৰে নতুন হৈ থাকে অনুগ্ৰহ কৰি চেনেলটো ছাবস্ক্ৰাইব কৰি কাষত থকা বেলাইকনটো দবাই দিব আৰু এটা কথা আমাৰ ছ'চিয়েল মিডিয়া লাৰ্ণিং পইণ্ট আছাম ফেচবুক পেজ লাৰ্ণিং পইণ্ট আছাম ইনষ্টাগ্ৰাম আৰু লাৰ্ণিং পইণ্ট আছাম টুইটাৰ পে'জ আপোনালোকে ফ'ল' কৰিব পাৰে তাৰ লিংকবোৰ ডেছক্ৰিপশ্যন বক্সত দিয়া আছে বোলক দেৰি নকৰি ভিডিঅ'টো আৰম্ভ কৰোঁ কুৱেশ্যন নম্বৰ ওৱান পৰিৱেশৰ ওপৰত প্ৰথম আন্তৰ্জাতিক সন্মিলন কেতিয়া অনুষ্ঠিত হৈছিল ৰাইট এন্সাৰ ইজ অপশ্যন নাম্বাৰ ডি জুন নাইণ্টিন চেভেণ্টি টু মনত ৰাখিব নাইণ্টিন চেভেণ্টি টু চনৰ জুন মাহত ছুইডেনৰ ইষ্টহামত পৰিৱেশৰ ওপৰত প্ৰথম আন্তৰ্জাতিক সন্মিলন অনুষ্ঠিত হৈছিল ঠিক আছে ইম্পৰ্টেণ্ট কুৱেশ্যন নেক্সট নাম্বাৰ টু প্ৰাকৃতিক গেছৰ প্ৰধান উপাদান কি রাইট অ্যান্সার ইজ অপশন নাম্বার এ মিথেন প্রাকৃতিক গ্যাসের প্রধান উপাদান হয়েছে মিথেন প্রাকৃতিক গেছত প্রায় নাইনটি ফাইভ পার্সেন্ট মিথেন থাকে ইম্পর্টেন্ট কোয়েশিন নেক্সট নাম্বার থ্রি সিমেন্ট ফেক্টরি কর্মরত কর্মীসলর কি রোগ হওয়ার সম্ভাবনা থাকে শুদ্ধ উত্তরটা হয়েছে অপশন নাম্বার ডি জীবর কর্মীয়ে চিমেণ্ট ফেক্টৰীত কাম কৰে তেওঁলোকৰ চাইট'চিলিকচিছ বেমাৰ হোৱাৰ সম্ভাৱনা থাকে নেক্সট নাম্বাৰ ফ'ৰ জৈৱ বৈচিত্ৰতা এ বিহু বিহু অঞ্চলৰ ফালে বৃদ্ধি পায় বিসুবীয় অঞ্চলৰ ফালে কমি যায় চি সমগ্ৰ অঞ্চলত একেই থাকে দি অক্ষাংশৰ পৰিৱৰ্তনৰ কোনো প্ৰভাৱ নাথাকে ৰাইট এন্সাৰত অপশ্যন নাম্বাৰ এ বিসুবীয় অঞ্চলৰ ফালে বৃদ্ধি পায় মনত ৰাখিব জৈৱ বৈচিত্ৰতা বিহু বিহু অঞ্চলৰ ফালে বৃদ্ধি পায় ইম্পৰ্টেণ্ট নেক্সট নাম্বাৰ ফাইভ মীনামাতা ৰোগ কিহৰ কাৰণে হয় এ আয়ডিন বি পাৰা চি আৰ্চেনিক ডি কেডমিয়াম ৰাইট এনচাৰ ইজ অপশ্যন নাম্বাৰ বি পাৰা মীনামাতা ৰোগ পাৰাৰ কাৰণে হয় নেক্সট নাম্বাৰ ছিক্স ৰঙা তথ্যপুথি বা ৰেড ডাটা বুকত তথ্য থাকে এই সকলো উদ্ভিদৰ প্ৰজাতিৰ বি সকলো প্ৰাণীৰ প্ৰজাতিৰ চি অৰ্থনৈতিক গুৰুত্ব থকা প্ৰজাতিৰ ডি বিপন্ন প্ৰজাতিৰ ৰাইট আনচাৰ ইজ অপশ্যন নাম্বাৰ ডি বিপন্ন প্ৰজাতিৰ মনত ৰাখিব ৰেড ডাটা বুকত বিপন্ন প্ৰজাতিৰ তথ্য থাকে কেতিয়াবা প্ৰশ্ন আহে যে ৰেড ডাটা বুকৰ দায়িত্ব কাৰ ইম্পৰ্টেণ্ট প্ৰশ্ন প্ৰায় আহি থাকে যে রেড ডাটা বুকর দায়িত্বকার এতিয়া উত্তর হব আই ইউ এন এই আই ইউসিএনের দায়িত্বত রেড ডাটা বুক থাকে আর আই ইউ সি এনের ফুল ফর্মে ইন্টারনেশনাল ইউনিয়ন ফর কনজার্ভেশন অফ ন্যাচার মনত থাকিবনে ইন্টারন্যাশনাল ইউনিয়ন ফর কনজারভেশন অফ ন্যাচার পারে লিখি লব নেক্সট নাম্বাৰ ছেভেন পৰিৱেশ সুৰক্ষা আইন কেতিয়া প্ৰণয়ন হৈছিল ৰাইট এন্সাৰ ইজ অপশ্যন নাম্বাৰ ডি নাইণ্টিন এইট্টি ছিক্স নাইনটিন এইট্টি ছিক্স চনত পৰিৱেশ সুৰক্ষা আইনখন প্ৰণয়ন নেক্সট নাম্বাৰ এইট অজনে স্তৰ পোৱা যায় ৰাইট এন্সাৰ ইজ অপশ্যন নাম্বাৰ চি ষ্ট্ৰেট'স্পিয়াৰ এষ্ট্ৰেট'স্পিয়াৰত অজ'নষ্টৰ পোৱা যায় ইম্পর্টেন্ট কোয়েশিন নেক্সট নাম্বার নাইন বিশ্ব বন দিবস ওয়ার্ল্ড ফরেস্ট ডে পালন করা হয় টোয়েন্টি ফার্স্ট মার্চ টোয়েন্টি ফার্স্ট এপ্রিল টোয়েন্টি ফার্স্ট মে টোয়েন্টি ফার্স্ট জুন রাইট অ্যান্সার ইজ অপশান নাম্বার এ টোয়েন্টি ফার্স্ট মার্চ একুশ মার্চর দিনাখন বিশ্ব বন দিবস পালন করা হয় ইম্পর্টেন্ট কোশ্চিন নেক্সট নাম্বাৰ টেন বিৰল প্ৰজাতিৰ প্ৰাণী আৰু উদ্ভিদ থকা নিজম উপত্যকা তাৰমানে হৈছে চাইলেণ্ট ভেলী ক'ত আছে ইম্পৰ্টেণ্ট প্ৰশ্ন বিৰল প্ৰজাতিৰ প্ৰাণী আৰু উদ্ভিদ থকা নিজম উপত্যকা চাইলেণ্ট ভেলী কেৰেলাত আছে অপশ্যন নাম্বাৰ বি হৈছে ইয়াৰ শুদ্ধ উত্তৰ ঠিক আছে নেক্সট নাম্বাৰ এলিভেন কলাহল প্ৰদূষণ জোখা এককবিধৰ নাম কি ৰাইট আনচাৰ ইজ অপশ্যন নাম্বাৰ চি ডেচিবেল মনত ৰাখিব কলাহল প্ৰদূষণ জোখা এককবিধৰ নাম হৈছে ডেচিবেল ঠিক আছে নেক্সট নাম্বাৰ টুৱেলভ বায়ুমণ্ডলত নাইট্ৰজেনৰ শতকৰা পৰিমাণ কিমান বায়ুমণ্ডলত নাইট্ৰজেনৰ শতকৰা পৰিমাণ হৈছে ছেভেণ্টি এইট পাৰ্চেণ্ট অপশ্যন নাম্বাৰ চি হৈছে শুদ্ধ উত্তৰ ছেভেণ্টি এইট পাৰ্চেণ্ট নেক্সট নম্বৰ থাৰ্টিন অনুজীৱবৰ বা মাইক্ৰ অৰ্গানিজিমছ হৈছে এক কষী নে বহু কোষি নে এ আৰু বি দুয়োটা নে ওপৰৰ এটাও নহয় ৰাইট আনচাৰ ইজ অপশ্যন নাম্বাৰ বি বহু কষি অনুজীৱৰ হৈছে বহু কষি ঠিক আছে নেক্সট নাম্বাৰ ফ'ৰ্টিন ভাৰতত কোন চনত ব্যঘ্ৰ প্ৰকল্প আৰম্ভ হৈছিল ৰাইট আনচাৰ ইজ অপশ্যন নাম্বাৰ বি নাইন্টিন সেভেন্টি থ্রি নাইনটিন সেভেন্টি থ্রি ভারত ব্যঘ্র প্রকল্প আৰম্ভ হৈছিল নেক্সট নাম্বার ফিফটিন সৌজ বিপ্লৱৰ কোনে সূচনা কৰিছিল ভেরি ভেরি প্রশ্ন ৰাইট অ্যান্সার ইজ অপশান বি এম এছ এই এম এছ শামীনাথনে সেউজ বিপ্লৱৰ সূচনা কৰিছিল ঠিক আছে নেক্সট শেলাই আৰু ভেঁকুৰ হৈছে এ পৰিৱেশৰ অজৈৱিক উপাদান বি পৰিৱেশৰ জৈৱিক উপাদান চি প্ৰাথমিক উপভোক্তা ডি পাচনকাৰী ৰাইট এন্সাৰ ইজ অপশ্যন নাম্বাৰ বি পৰিৱেশৰ জৈৱিক উপাদান শেলাই আৰু ভেঁকুৰ হৈছে পৰিৱেশৰ জৈৱিক উপাদান নেক্সট নাম্বাৰ ছেভেণ্টিন জল প্ৰদূষণ সংৰক্ষণ আইন কেতিয়া প্ৰণয়ন কৰা হৈছিল ৰাইট এন্সাৰ ইজ অপশ্যন নাম্বাৰ এ নাইণ্টিন চেভেণ্টি ফ'ৰ মনত ৰাখিব নাইনটিন চেভেণ্টি ফ'ৰ চনত জল প্ৰদূষণ সংৰক্ষণ আইন প্ৰণয়ন কৰা হৈছিল নেক্সট নম্বৰ এইটিন ভাৰতৰ সংসদত জৈৱ বৈচিত্ৰ আইন কেতিয়া প্ৰৱৰ্তন হৈছিল ৰাইট এন্সাৰ ইজ অপশ্যন নম্বৰ এ টু থাউজেণ্ড টু টু থাউজেণ্ড টু চনত ভাৰতৰ সংসদত জৈৱ বৈচিত্ৰ আইনখন প্ৰৱৰ্তন হৈছিল নেক্সট নম্বর নাইনটিন বিশ্ব খাদ্য আর কৃষি সংস্থা এফ এ ওর মতে এজন সুস্থ মানুষের দৈনিক নিম্নতম কিমান ক্যালোরি খাদ্য গ্রহণ করিব লাগে রাইট অ্যান্সার ইট অপশন নাম্বার সি টু থাউজেন্ড ফাইভ গ্রহণ করিব লাগে ঠিক আছে নেক্সট নাম্বার টুয়েন্টি তলর কোণ্টক প্রকৃতির বৃক্ষ কোয়া হয় ভেরি ভেরি ইম্পর্টেন্ট প্রশ্ন যে তলর কোনটক প্রকৃতির বৃক্ষ আনসার ইজ অপশন নাম্বার বি জলাহভূমি জলাহ ভূমিক প্রকৃতির বৃক্ষ নেক্সট নাম্বার টুয়েন্টি ওয়ান লৌহ পদার্থর পরিমাণ কমি গেলে কি হয় এ রক্তচাপ বি অন্ধতা সি রক্তহীনতা ডি তেজত শ্রেণী রাইট ইজ অপশন নাম্বার সি রক্ত ৰক্তহীনতা লৌহ পদাৰ্থৰ পৰিমাণ শৰীৰত কমি গ'লে ৰক্তহীনতা হয় ঠিক আছে নেক্সট নাম্বাৰ টুৱেণ্টি টু নাম দফা হৈছে উত্তৰ পূব ভাৰতৰ এটা ডেছ প্ৰকল্প এই হাতী বি গড় চি বাঘ ডি বান্দৰ ৰাইট এন্সাৰ ইজ অপশ্যন নম্বৰ চি বাঘ নাম দফা হৈছে উত্তৰ পূব ভাৰতৰ এটা বাঘ বা ব্যঘ্ৰ প্ৰকল্প ঠিক আছে এই নাম দফা অৰুণাচল প্ৰদেশৰ চাংলাং জিলাত অৱস্থিত ইয়াক নাইনটিন চেভেণ্টি টু চনত ৱাইল্ডলাইফ চেংচুৰি হিচাপে ঘোষণা কৰা হৈছিল আৰু নাইণ্টিন এইটি থ্ৰী চনত নেশ্যনেল পাৰ্ক হিচাপে ঘোষণা কৰা হয় মনত থাকিব নিশ্চয় নেক্সট নম্বৰ টুৱেণ্টি থ্ৰী মৃতদেহ ভক্ষণ কৰি জীৱন নিৰ্বাহ কৰা প্ৰাণী কি বোলে এ উপভোক্তা বি মাংসহাৰী চি সন্মাৰ্জক বা এস্কেভেঞ্জাৰ ডি গৌন উপভোক্তা ৰাইট এন্সাৰ ইজ অপশ্যন নাম্বাৰ চি সন্মাৰ্জক বা এস্কে ভেঞ্জাৰ ইম্পৰ্টেণ্ট প্ৰশ্ন যে মৃতদেহ ভক্ষণ কৰি জীৱন নিৰ্বাহ কৰা প্ৰাণীবোৰক সন্মাৰ্জক বা এস্কে ভেঞ্জাৰ বোলে নেক্সট নাম্বাৰ টুৱেণ্টি ফ'ৰ শেতো কয়লা বুলিলে কি বুজায় এ দহন কৰাৰ পিছত থকা কয়লা বি কাঠৰ পৰা উৎপন্ন কৰা কয়লা চি জলবিদ্যুৎ শক্তি ডি বৰফৰ মাজত থকা কয়লা শুদ্ধ উত্তৰটো হৈছে অপশ্যন নাম্বাৰ চি জলবিদ্যুৎ শক্তি সেতু কয়লা বুলিলে জলবিদ্যুৎ শক্তিক বুজায় ঠিক আছে নেক্সট নাম্বাৰ টুৱেণ্টি ফাইভ চলন্ত গাড়ীৰ গতিবেগ জোখা যন্ত্ৰবিধৰ নাম কি ৰাইট এন্সাৰ ইজ অপশ্যন নাম্বাৰ চি অডমিটাৰ তলন্ত গাড়ীৰ গতিবেগ জোখা যন্ত্ৰবিধৰ নাম হৈছে অডমিটাৰ বা ইয়াক ইস্কিজ'মিটাৰ বুলিও কোৱা হয় স্কিজ'মিটাৰ মনত ৰাখিব ঠিক আছে লগতে জানি ৰাখক অডিঅ'মিটাৰ হৈছে শব্দৰ তীব্ৰতা জোখা যন্ত্ৰ লেক্ট'মিটাৰ হৈছে গাখীৰৰ বিশুদ্ধতা জোখা যন্ত্ৰ ফেডোমিটাৰ হৈছে সাগৰৰ গভীৰতা জোখা যন্ত্ৰ মেনোমিটাৰ হৈছে গেছৰ চাপ জোখা যন্ত্ৰ গেনংছ পট'মিটাৰ হৈছে গছৰ পৰিচ্ছেদনৰ হাড় জোখা যন্ত্ৰ হাইড্ৰমিটাৰ হৈছে জলীয় পদাৰ্থৰ আকৰ্ষণৰ ঘনত্ব জোখা যন্ত্ৰ হাইড্ৰ'ফোন হৈছে পানীৰ ভিতৰৰ শব্দজোখা যন্ত্ৰ হাইড্ৰ'মিটাৰ হৈছে বায়ুৰ আৰ্দ্ৰতা জোখা যন্ত্ৰ টেথস্ক হৈছে হৃদপিণ্ড আৰু হাওঁফাওৰ সঞ্চালন জোখা যন্ত্ৰ থাৰ্মমিটাৰ হৈছে দেহৰ উত্তাপ জোখা যন্ত্ৰ অলটিমিটাৰ হৈছে উৰজাহাজৰ উৰণোচ্চতা জোখা যন্ত্ৰ ফ্লাক্সমিটাৰ হৈছে চৌম্বক ক্ষেত্ৰ জোখা যন্ত্ৰ হাইপ্ৰমিটাৰ হৈছে বতাহৰ আৰ্দ্ৰতা জোখা যন্ত্ৰ হিপছমিটাৰ হৈছে পানীৰ স্ফুটনাংক নিৰ্ণয় কৰা যন্ত্ৰ বেৰমিটাৰ হৈছে বায়ুৰ চাপ জোখা যন্ত্ৰ ৰিউফৰ ডেস্কেল হৈছে বায়ুৰ গতি জোখা যন্ত্ৰ ইডিঅ'মিটাৰ হৈছে গেছিয় পদাৰ্থৰ আয়তন জোখা যন্ত্ৰ ৰট'মিটাৰ হৈছে নদ নদীৰ দৈৰ্ঘজোখা যন্ত্ৰ শ্ৰীষ্মগ্ৰাপ হৈছে ভূমিকম্পৰ উৎস আৰু তীব্ৰতা জোখা যন্ত্ৰ মনত ৰাখিব এইকেইটাৰ পৰা প্ৰশ্ন অহা কিন্তু দেখা যায় ঠিক আছে নেক্সট নাম্বাৰ টুৱেণ্টি ছিক্স ভাৰতৰ ৰাষ্ট্ৰীয় জলচৰ প্ৰাণীবিদ কি ৰাইট এন্সাৰ ইজ অপশ্যন নাম্বাৰ বি কাছো ভাৰতৰ ৰাষ্ট্ৰীয় জলচৰ প্ৰাণীবিধ হৈছে কাছো নেক্সট টুৱেণ্টি ছেভেন ৰন্ধন গেছৰ মুখ মুখ্য উপাদান কি এ মিথেন বি ইথেন চি প্ৰ পেন ডি বিউটেন শুদ্ধ উত্তৰটো হৈছে অপশ্যন নম্বৰ ডি বিউটেন ৰন্ধন গেছৰ মুখ্য উপাদান হৈছে বিউটেন নেক্সট টুৱেণ্টি এইট কিহৰ মিশ্ৰণত স্মক উৎপন্ন হয় এ ধোঁৱা আৰু পানী বি ধোঁৱা আৰু কুঁৱলী চি বায়ু আৰু নিয়ৰ ডি জুই আৰু পানী ৰাইট এন্সাৰ ইজ অপশ্যন নম্বৰ বি ধোঁয়া আৰু কুঁৱলী ধোঁয়া আৰু কুঁৱলীৰ মিশ্রণত স্মক উৎপন্ন হয় নেক্সট টুৱেণ্টি নাইন অভাবত কি রোগ হয় এ কুকুরিকণা বি ডায়রিয়া সি থাইরয়েড ডি গড়ল রাইট ইজ অপশ্যন নাম্বার ডি গৰল আয়ডিনৰ অভাবত গৰল রোগ হয় নেক্সট নম্বৰ থাৰ্টি তথা ভিডিঅ'ৰ অন্তিম প্ৰশ্নটো হৈছে বায়ু প্ৰদূষণ আৰু নিয়ন্ত্ৰণ আইন কেতিয়া প্ৰণয়ন হৈছিল ৰাইট এন্সাৰ অপশ্যন নম্বৰ বি নাইনটিন এইট্টি ওৱান নাইনটিন এইট্টি ওৱান চনত বায়ু প্ৰদূষণ আৰু নিয়ন্ত্ৰণ আইন প্ৰণয়ন হৈছিল ইম্পৰ্টেণ্ট প্রশ্ন